जो तू नहीं बोल रहे हैं ना नहीं झूठ नहीं बोल रहे हाँ धमाका धमाका वीडियो आने वाला है तो ठीक है तो हे गाइस वेलकम टू माय चैनल सो आपलोके যদি নতুন আহে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিব আৰু যদি এতিয়ালৈকে ভিডিঅ'বোৰ চোৱা নাই তো আগৰ ভিডিঅ'বোৰ চাব চ' ভাল পালে আৰু ব্লগ বনাই আছোঁ ফাৰ্ষ্ট ব্লগ বনালোঁ তো আপোনালোকে বহুতখিনি যথেষ্ট মৰম দিলে তো ধন্যবাদ থাকিল তো আজি আমি গৈ আছোঁ এটা মিটআপ কৰিবলৈ আমাৰ বিপইচক তো বলক গাইছ বিপইচক চাইকেল ৰাইড কৰি আহি আছে আপোনালোকৰ কাৰ্বি আংলং গ'ল নগাঁও গ'ল কাৰ্বি আংলঙৰ পৰা এতিয়া ডাইৰেক্ট আহি আছে BMW আজিকালি BMW আপোনাৰ আৰু BMW লগত আপুনি বিপইচকো দেখাম আমি এতিয়া গৈ আছোঁ মেঘাইটিত হিতেশ দাৰ ঘৰত আহিব হিতেশ দাৰ ভাল চিনাকি হয় তো আমি গৈ আছোঁ মিটআপ কৰিব আৰু যদি কিবা পাৰোঁ যদি সময় মিলে বা সময় দিয়ে আমাক তো কিবা কিবি কথা আমি জানিব বিচাৰিম বিপইচৰ পৰা চাই থাকক গাইছ এণ্ড যদি নতুন আহিছে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব তো গাইজ এতিয়া বাজিছে আপোনাৰ 5:30 তো আমি গৈ আছোঁ বিপইচক লগ ধৰিবলৈ এতিয়া মেঘাইটি যাম মেঘাইটিৰ পৰা আপোনালোকক দেখাই থাকিম তো চাই থাকক তো মেডিকেল পাওঁ হৈছে বোলে তো চাই থাকক গাইজ তো আগলৈ কি হয় তো ভিডিঅ'টো চাই থাকক হেল্ল' নমস্কাৰ আজি আহি আছে বিপইচ তো গাইজ চাই থাকক ভিডিঅ'টো আজি আহি আছে বিপইচ চাইকেল মাৰি আহি আছে এতিয়া মেডিকেল পাই গ'ল তো চাই থাকক গাইজ এতিয়া যাম আমি মেঘাইটি সন্ধিয়া হৈ যাব আহা বহুত দূৰৰ পৰা আহি আছে আৰু ভাগৰ জিগৰ হ'ব তেতিয়াও আমি লগ ধৰিম চিন্তা নকৰক তো আজি আপোনালোকক দেখামেই আমি বিপইচক তো চাই থাকক গাইজ আৰু কিছু সময় পিছতে বিপইচ আহি পাব তো গাইজ চাই থাকক আজি বিপইচক লগ ধৰিব গৈ আছোঁ জাষ্ট 5 মিনিট আৰু 5 মিনিট হৈছে আমি লগ পাম আপোনালোকে চাই থাকক গাড়ী মাৰি আছে আৰু আনিব গৈ আছোঁ এতিয়া আমি বিপইচক তো গাইজ চাই থাকক গাইজ আজি মোৰ লগত আছে দীপ তো আমি গৈ আছোঁ কাক ধৰিব বিপইচ তো চাই থাকক আৰু ভিডিঅ'টো আগলৈ চাই থাকক পুৰা মজা পাব আৰু কি ক'ম আৰু আপুনি সম্বৰ্ধনা এটা জনাম বিপইচক তো গাইজ চাই থাকক আজি মোৰ ইমান হেপি নহয় ক'ব পৰা নাই চ' চাই থাকক ভিডিঅ'টো তো গাইজ পাই গ'লোঁ চাক আগত কোন বিপইচ গাইজ চাই থাকক আগলৈ কি হয় হিতেশ দা বলক বিপইচ তিনিটা হৈ গ'ল যে আপুনি আমি ইমান দৌৰি আপোনালোকক ভাবিছোঁ পাৰে হৈ গ'ল আকৌ তই ভাগৰ লগা নাই হৈতে যা তই ভাগৰ লগা নাই অকণ কালি ভৰিটা চাক তাৰ কাৰণে আহি গৈছে
हाँ ये और कैसा है? बढ़िया। और एक ये देखता है ना वो। अरे नहीं गाइस, तो हम लोग के साथ है आज बी बॉयज थोड़ा बता दीजिए मेरे चैनल के बारे में थोड़ा। भाई का चैनल का नाम है महर्षा BTY, तो सपोर्ट कीजिए भाई को। तो भाई धमाका धमाका वीडियो लाने वाला है, तो क्या बोले भाई? हाँ ठीक है, आएगा? हाँ झूठ तो नहीं बोल रहे हैं ना? नहीं झूठ नहीं बोल रहे भाई। हाँ, धमाका धमाका हाँ। वीडियो आने वाला है। তো ঠিক আছে গাইজ চালে আজি তো আমি বিবছক লগ পালোঁ, ভাল লাগিল। আমাক যথেষ্টখিনি সময় দিব পাৰিলে, অলপ সময়। তো এতিয়া আকৌ ইহঁতে মেলাত যায়, আপোনাৰ চিঙৰি মেলা, তাত ইহঁতৰ সময় নাই ইমান বৰ্তমান, তেতিয়াও আমাক বহুত সময় ওলাই দিলে, তো তাৰ কাৰণে বহুত ভাল লাগিল। তো আজিলৈ ইমানতে সমাপ্ত। তো ভাল লাগিলে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব ভিডিঅ'টো। তো বাই বাই, টাটা, বাই বাই। क्या नाम था? Maharsha BTY बोलिए ना, बोलिए क्या? Maharsha BTY महर्षा BTY BTY। मैंने बसुमतारी का शॉर्ट फॉर्म।